দৃঢ় প্ৰতিজ্ঞা। আমাৰ প্ৰতিজ্ঞাবোৰ, মই যিটো কৈছিলোঁ যে আমি প্ৰতিজ্ঞাবোৰ আমাৰ দৃঢ় হ'ব লাগে। আত্মবিশ্বাস থাকিলে অসম্ভৱক সম্ভৱ কৰিব পাৰি। এগৰাকী ব্যক্তিৰ কথা কওঁ, আত্মবিশ্বাস আৰু দৃঢ় প্ৰতিজ্ঞাই এজন মানুহৰ জীৱন সলনি কৰিছিল। মানুহগৰাকীক তোমালোকে চিনি পোৱা, তোমালোকে জানা, মানুহগৰাকীৰ নাম ৰতন টাটা। নাম শুনিছা নাই? শেহতীয়াভাৱে অসমতো কেঞ্চাৰ হস্পিটেলৰ বাবে যথেষ্ট টকা তেওঁ ডনেট কৰিছে, কেঞ্চাৰ হস্পিটেল তৈয়াৰ কৰিছে। কেৱল অসমত বুলি নহয়, ভাৰতৰ বিভিন্ন প্ৰান্তত বিভিন্ন জনকল্যাণমূলক কাম কোনে কৰিছে? ৰতন টাটাই। সেয়েহে ৰতন টাটা কেৱল এগৰাকী উদ্যোগপতি নহয়, এগৰাকী ব্যৱসায়ী নহয়, তেওঁ এগৰাকী সমাজ সেৱক। আজিকালি উদ্যোগপতিক বহুতে বেয়াই পায়, নামকেইটা নকওঁ আৰু দিগদাৰ হ'ব। বুজি পাইছা নহয়? আমি কওঁ মানুহক লুটি আছে এইকেইটাই, বাকীখিনি লগাই ল'বা, কলেজে ক'ব নোৱাৰি। আচ্ছা, যিয়ে নহওক, গতিকে ৰতন টাটাৰ জীৱনত 1998ৰ এটা কাহিনী কওঁ। চাবা, ৰতন টাটা দেখাত ইমান সফল, ইমান সমাজকৰ্মী। 1998ত ৰতন টাটাজীৰ জীৱনলৈ ধুমুহা আহিল। তেওঁ এখন গাড়ী বনালে, তেওঁৰ এখন সপোনৰ প্ৰজেক্ট আছিল। তোমালোকৰো যেনেকৈ সপোন আছে, তেওঁৰ এটা সপোনৰ প্ৰজেক্ট আছিল। আৰু সেই প্ৰজেক্টটোৰ জৰিয়তে 1998ত তেখেতে ইণ্ডিকা বুলি এখন গাড়ী বনালে। কি নাম গাড়ীখনৰ? আজিও হয়তো ক'ৰবাত ৰাস্তাত দেখে বা দেখিছা বা চলে, দেখিছা নাই? ইণ্ডিকা। এতিয়া কমকৈ চলে, এটা সময়ত আছিল ইণ্ডিকাটো। 1998ত ৰতন টাটাৰ ড্ৰিম প্ৰজেক্ট কি আছিল? ইণ্ডিকা গাড়ী নিৰ্মাণ। আৰু ভাৰতবৰ্ষই প্ৰথমবাৰৰ বাবে নিজৰ দেশতে গাড়ী নিৰ্মাণ কৰিছিল এই ইণ্ডিকাখন। কিন্তু প্ৰব্লেমটো কি হ'ল জানা? এই ইণ্ডিকা গাড়ীখন ছুপাৰ ফ্লপ হ'ল। ইমানেই বেছি ফ্লপ হ'ল যে গোটেই টাটা যিটো উদ্যোগ আছিল, টাটা যিটো ব্যৱসায় আছিল, গোটেই এম্পায়াৰ ধ্বংস হৈ গ'ল। কাৰ কাৰণে? ইণ্ডিকা গাড়ী নিৰ্মাণৰ কাৰণে। আৰু সেইটো আছিল ৰতন টাটাৰ কি প্ৰজেক্ট? ড্ৰিম প্ৰজেক্ট। চোৱা কেনেকুৱা সপোন ভাগে, ভাগে নাই? মই এই গানটো প্ৰায়ে গাওঁ, কাৰণ এটাই গান জানো। গতিকে তোমালোকে এনেকুৱা সপোন ভাগিলে কি কি গোৱা? বহু আগতো গাইছোঁ, কি গোৱা? মুখস্থ কিমান ৰিপিট কৰি কৰি শুনিছে, আজি ধৰা পৰিল। আচ্ছা, যিয়ে নহওক, এতিয়া ৰতন টাটাৰ হৃদয় ভাঙিলে, সপোন ভাঙিলে। কিন্তু তেতিয়া ৰতন টাটাক একাংশই ক'লে যে আপুনি এই টাটা যিটো মটৰ্ছ আছে, টাটাৰ যিটো ব্যৱসায় আছে, আপুনি বিক্ৰী কৰি দিয়ক বেলেগ কোম্পানীক। ৰতন টাটাই ভাবিলে বিকল্প নাই, কিমান ডাঙৰ ধুমুহা চোৱা এজন প্ৰতিষ্ঠিত উদ্যোগপতিৰ বাবে। তেওঁ ফৰ্ড গাড়ীৰ নাম শুনিছানে? খুব দামী দামী গাড়ী উলিয়ায় ফৰ্ডে। ফৰ্ডৰ কাৰ্যালয়লৈ গ'ল, বিদেশলৈ গ'ল। ফৰ্ডৰ যিগৰাকী মুখ্য ব্যক্তি আছিল, তেওঁৰ নাম আছিল বিল ফৰ্ড। বিল ফৰ্ডক তেওঁ লগ ধৰিলে, তেওঁৰ লগত আৰু ষ্টাফো গ'ল। 3 ঘণ্টা আলোচনা চলিল। সেই বিল ফৰ্ডে ৰতন টাটাক অপমানিত কৰিলে। তেওঁ বিক্ৰী কৰি গৈছিল টাটা মটৰ্ছ ফৰ্ড কোম্পানীৰ ওচৰত, কিন্তু ফৰ্ড কোম্পানীৰ মালিকে তেওঁলোকক কি কৰিলে? অপমানিত কৰিলে। কেৱল ৰতন টাটাক অপমানিত কৰাই নহয়, তেওঁৰ লগত যিমান ষ্টাফ গৈছিল সকলোকে অপমানিত কৰিলে। শেষত এটা বাক্য ক'লে, কি ক'লে জানা? গাড়ী যদি বনাবই নাজানে, এইবোৰ ব্যৱসায়ত নামে কিয়? কিহৰ এইবোৰ ড্ৰিম প্ৰজেক্ট? বেলেগ কথা ভাবক, নজনা কামত মূৰ নঘমাব বুলি ফৰ্ডৰ মালিকে কাক ঠাট্টা কৰিলে? কাক ঠাট্টা কৰিলে? ৰতন টাটা। এতিয়া তোমালোকে হ'লে ঘৰত ঘূৰি আহি, মই হ'লে ঘৰত কোনোবাই গালি পাৰিলে আহি কি কৰোঁ? আমিতো জানোৱেই ৰিয়েকশ্যনবিলাক, আমি নেতিবাচক হৈ যাওঁ, গাৰুটো লওঁ, গাৰুটো সাৱতি শুই থাকোঁ দুখত। তাৰপাছত পাৰিলে ল'ৰাকেইটাই গেম আৰম্ভ কৰে, গেমিং খেলি অলপ শান্তি পায়। ছোৱালীখিনিয়ে দুটামান ৰীল বনাব, ধুনীয়া দেখিব, বিউটি প্লাছত মনটো শান্তি। ৰতন টাটাই ঘূৰি আহিল ভাৰতলৈ, অংগীকাৰ কৰিলে যে মই টাটা মটৰ্ছক ডুবিব নিদিওঁ। ডিটাৰমিনেশ্যন, চোৱা ডিটাৰমিনেশ্যনে মানুহ কি কৰিব পাৰে? যিটো দেউলীয়া কোম্পানী বিক্ৰী কৰিবলৈ গৈছিল, ঠাট্টা কৰাৰ পিছত আহি তেওঁ প্ৰতিজ্ঞা ল'লে, কি ক'লে? মই টাটা কোম্পানীক বিক্ৰী হ'বলৈ নিদিওঁ, ইয়াক মই পুনৰ ঠন ধৰি উঠিব দিম। তাৰপিছত সেই ইণ্ডিকা গাড়ীখনকে তেওঁ নতুন মডিফাই কৰিলে। যিখন ইণ্ডিকা গাড়ীৰ বাবে টাটা ডুবিছিল, সেইখন ইণ্ডিকা গাড়ীক তেওঁ মডিফাই কৰিলে। এইবাৰ এইখন ইণ্ডিকা হাজাৰ হাজাৰ বিক্ৰী হ'ল, হাজাৰ হাজাৰ ইণ্ডিকা গাড়ী বিক্ৰী হ'ল। আৰু ভাৰতীয় গাড়ী মাৰ্কেট কোনে অধিকাৰ কৰিলে? ইণ্ডিকাৰ নতুন মডেলে। লগে লগে টাটা কোম্পানী সাংঘাতিকভাৱে লাভজনক গুচি গ'ল। চোৱা, কৰ্মা হিটছ বেক। আমি যি কৰোঁ আমি তেনে ফল পাওঁ। 2018 চন, বেছি দিনৰ কথা নহয়,
এইবার ফোর্ডৰ অৱস্থা বেয়া। ফোর্ড কোম্পানি মনত আছে তোমালোকৰ, যি কোম্পানিয়ে ৰতন টাটাক অপমানিত কৰিছিল, সেই ফোর্ড কোম্পানির অবস্থা এবার বেয়া দেউলিয়া। ফোর্ড কোম্পানির মালিকে রতন টাটাক ফোন করলে, টাটাজি বলে কে আহে, মানে তেওঁলোকৰ ভাষাত কথা, ইংরাজিত কথা পাতিছে, বলে কি হল, বলে ফোর্ডৰ অবস্থা বেয়া, এটা মোক অনুগ্রহ করব নেকি, বলে কি অনুগ্রহৰ কথা কইছা, বলে মোর এই ফোর্ড কোম্পানিটো আপনি কিনক। এই 2018 চনের কথা। তেতিয়া রতন টাটাই কলে ঠিক আছে আপনি ভারতলৈ আহক। আর 2018 চনত আৰু ফোর্ডৰ দুখন খুব দামি গাড়ি, নামটো হয়তো শুনিছা, ৰেণ্ড ৰোভাৰ আৰু জাগুৱাৰ, বহুত দামী কোটি কোটি টকীয়া গাড়ী এই দুখন। গতিকে সেই ফোর্ডৰ মালিক এইবাৰ ভাৰতলৈ আহিল আৰু ফোর্ড কোম্পানীটো কোনে কিনি পেলালে শ্বেয়াৰ, ৰতন টাটাই। ইয়াৰ মূল কথাটো কি জানানে, দৃঢ় প্ৰতিজ্ঞা আৰু আত্মবিশ্বাস। জীৱনত যেতিয়া বিফলতা আহিব নহয়, কিবা এটা কৰিব গৈছা তোমালোকে সফল নহবা, নহবও পাৰা বহু ক্ষেত্ৰত, হয় নহয়, সদায় যে সফল হ'ব লাগে ক'ৰবাত লিখা আছে নেকি? গতিকে যেতিয়া বিফলতা আহে এই কথাবোৰ মনত কৰিবা যে আত্মবিশ্বাস আৰু ডিটাৰমিনেশ্যন, এই দুটাই মানুহৰ জীৱনৰ গতিপথ সলনি কৰিব পাৰে। যি ফোর্ডে টাটাক অপমান কৰি পঠিয়াই দিছিল, সেই ফোর্ড পিছত বিক্ৰী যাবলৈ বাধ্য হ'ল টাটাৰ ওচৰত। গতিকে হিন্দীত এষাৰ কথা আছে, জিন্দগী মে কুছ ভি হ' সকতা হে।